বন্ধুসকল আশা করি সকল ভালে আছে মই ভালে আছো মই আজি নেস আৰু এটা ভিডিও লৈ আপোনালোকৰ ওচৰত আহিছোঁ আপোনালোকে মোৰ ভিডিওটো প্ৰথম কৰিব প্ৰথমৰ একেলগে চাই থাকিব আৰু ভিডিওটো আৰম্ভ কৰিছোঁ আহক যিহে ধৰক আমাৰ ছটফোনত চিৰি নাই চিৰি বন্ধ কৰি দিয়া হ'ল সেইকাৰণে আমাৰ এতিয়া এই বাহিৰৰ পিনে মানে ফুটপাথ যিটো আছে ছটৰ ছাইডত সেইটো দি পেলাই আমি চিৰিখন বনাই লৈছোঁ তো এই চিৰিখন বনাই লোৱাৰ পিছতে আমি এতিয়া ওপৰলৈ উঠিব পাৰিছোঁ আৰু যিহে ওপৰলৈ উঠি আছোঁ ওপৰত কামবিলাক কি হৈছে আপোনালোকক দেখাই আছোঁ মেইন দৰকাৰী হ'ল কামকেইটা দেখুওৱা সেইকাৰণে মই ওপৰত উঠিলোঁ যিহে চাওক আমাৰ খুঁটাবিলাক আৰু ছটখন ডালাই নহয় পিলাৰবিলাক যদি এনেকুৱা থাকি যায় পিলাৰবিলাক যদি এনেকুৱা থাকি যায় কি হয় মামৰ পাই তলত জেগাবিলাক বেয়া কৰি দিয়ে খুঁটাৰ চুকে চুকে এই যে চাওক এনেকুৱা বেয়া কৰিব আৰু মামৰ ফালে এইটো বেয়া হৈ যাব সেইকাৰণে আমাৰ কি কৰি আছোঁ চাওক আপোনালোকে আমি খুঁটাকেইটা এনেকুৱা ছিষ্টেম খুঁটাকেইটা আমি ডালাই কৰি আছোঁ এইটো চাওক তিনি ফুটকৈ ফৰ্মা লগাই আছে লগাই লৈছোঁ তিনি ফুটকৈ আমি খুঁটাবোৰ ডালাই কৰি আছোঁ তে এই তিনি ফুটকৈ খুঁটাবোৰ ডালাই কৰিলে আমাৰ কি কাৰণত ভাল আমাৰ সেই বস্তুটো আপোনালোকক অলপ ক'বলৈ চেষ্টা কৰিম আপোনালোকে শুনিব এতিয়া চাওক তিনি ফুটকৈ আমি খুঁটাটো ডালাই কৰিছোঁ এই খুঁটাটো তিনি ফুটকৈ ডালাই কৰাৰ কাৰণ আমাৰ এটা কাৰণতে ভাল হ'ল এই যিখিনি লোহা আছে লোহাটো আমাৰ মামৰে নেপালে আৰু লোহাটো ধুনীয়া হৈ থাকিলে তাৰপিছত যদি আপোনালোকে নেক্সটত আকৌ শ্বট ডালাই কৰিবলৈ বিচাৰে দুই চাৰি বছৰ পিছত তেতিয়াহ'লে পিলাৰকেইটা ভাঙি পেলাই আপোনালোকে শ্বটখন ডালাই কৰিব পাৰিব যিহে এনেকুৱা ছিষ্টেমটো কৰিলে মানে কি হয় ফিউচাৰলৈকে মানে মানুহবিলাকৰ প্ৰব্লেমত নহয় নহ'লে লোহা মামৰ পাই কিবাকিবি হয় এইবোৰত প্ৰব্লেম পৰে প্ৰব্লেমত কৰি পৰাৰ কাৰণে পিছতে শ্বটখন ডালাই কৰিবলৈ হ'লে দহবাৰ চিন্তা কৰিব লাগে মই কেনেকৈ ডালাইটো কৰিম মোৰ শ্বটখন ডালাই কৰিব পাৰিম নে নোৱাৰিম লুট ল'ব না নলয় সেইবোৰ এটা টেনশ্যন থাকে তো সেইবোৰ টেনশ্যনৰ পৰা ফ্ৰী হ'বলৈ হ'লে আপোনালোকে এই পিলাৰবোৰ এনেকুৱা ডালাই কৰি থ'ব পাৰে আৰু এনেকুৱা ডালাই কৰি থ'লে কিন্তু বহুত ভাল হয় চাওক তিনি ফুটকৈ বেছি ইমান হেৰি নহয় এতিয়া ইয়াত আমাৰ চৌব্বিছটা কেইটা খুঁটা আছে আছিল চৌব্বিছটা চৌব্বিছটা খুঁটাত আমাৰ কিমান বেগ চিমেণ্ট গ'ল সাত বেগ আঠ বেগমান চিমেণ্ট যাব আঠ বেগৰ চিমেণ্টত চৌব্বিছটা খুঁটা আমাৰ হৈ যাব তো চৌব্বিছটা যিহে চৌব্বিছটা খুঁটা আমাৰ আঠ বেগ চিমেণ্টত যদি হৈ গ'ল আৰু গুটিও বেছি নালাগে চাওক বালিও বেছি নালাগে এটা একচুৱেলি হেভি এমাউণ্টৰ কাম নহয় খুব বেছি এটা আপোনালোকৰ 15,000 টকা এটা খৰচা হ'ব এনেকুৱা ধৰক 24-25টা খুঁটা ডালিবলৈ হ'লে মিস্ত্ৰীও এইটো ধৰক যোনে শ্বটখন কৰে তাক ক'লেও তাক কিবা এটা হাজিৰা এটা ধৰি দিলেও সি কৰি দিব যিহে আমি এতিয়া গোটেই কামটো কৰিছোঁ কৰাৰ লগে লগে আমি এইকেইটা খুঁটা এতিয়া চাওক এইকেইটা খুঁটাৰ কাৰণেতো আমি পইচাটো একো ল'ব নোৱাৰোঁ এইকেইটা খুঁটা আমি এনেই মাৰি দি আছোঁ কেলে মাৰি দিয়া কাৰণ হ'ল ওপৰতো যেতিয়া মানুহজনে শ্বটখন বনাব শ্বটখন বনোৱাৰ পিছতে এই কামখন ভিৰ বুকেই দিব বেলেগক নিদিয়ে সেইকাৰণে মানুহবিলাকৰ ধৰক এইটো নিজে চিন্তা কৰি কৰিব লাগে যে মিস্ত্ৰী এটা বস্তুৱে চিন্তা কৰিব লাগে কোনো মানুহে ধৰক পটককৈ এইটো বুজি নাপায় মালিকবিলাকে যে আমাৰ এইখন শ্বটখন যে ওপৰত ডালাই কৰিম লোহাবিলাক এনেকুৱা মানে ডাক পাই থ'ব লাগে এইটো মালিকে কিন্তু তেনেকুৱা গম নাপায় যে কেতিয়া গম পায় যেতিয়া মামৰ পাই যায় তেতিয়া কথাটো চিন্তা কৰি কৰি ওলাই যায় সেইকাৰণে মিস্ত্ৰীবিলাকে এইটো কাম কৰি ল'ব লাগে আমি চাওক এইটো আমি নিজে নিজে এইটো কাম কৰি আছোঁ মালিককো হেৰি কৰা নাই খালি কৈছোঁ আপুনি বস্তু কেইটামান দিয়ক আমাৰ এই কামকেইটা কৰিব লাগে তে এনেকুৱা আপোনালোকে কৰিব পাৰে আশা কৰি আপোনালোকে বুজি পালে আৰু মোৰ ভিডিঅ'টো আপোনালোকে প্ৰথমৰ পৰা শেষলৈকে চাই থাকিব আৰু মোক ভিডিঅ'টো চাই লাইক কমেণ্ট শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলটো আপোনালোকে ফ'ল' কৰি ৰাখিব আপোনালোকে মোৰ ভিডিঅ'টো চাই থকাৰ কাৰণে ধন্যবাদ থাকিলে।